এভরিওয়ান মোর নতুন এটা ব্লগ লৈ সকলোকে স্বাগতম জানাইছো আৰু আজি মাঘৰ বিহু মানে 15 জানুৱাৰী মাঘৰ বিহু আজি আৰু কোনো কোনো জেগাত আজি মকৰ সংক্ৰান্তি এবিলাকো মানে সবে জানে আৰু তেনেকৈ আজি আৰ্মি ডে তেনেকৈ আজি ৰাতিপুৱা সোনকালে উঠি ধূপ চাকি জ্বলালোঁ তাৰপিছতে হাজবেণ্ড ডিউটিলৈ গ'ল আৰু ঘৰৰ পৰা বাহিৰত আছোঁ যিহেতু সেইকাৰণে অকণমান কিবা এটা কৰিব চেষ্টা কৰিলোঁ সবখিনি বস্তু যোগাৰ নাই যদিও ইয়াতে আৰু আপোনালোককো দেখাব চেষ্টা কৰিছোঁ মোৰ ফালৰ পৰা মাঘৰ বিহুৰ আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জনালোঁ সকলোকে আমি ঘৰত নাই যদিও ঘৰত ঘৰৰ পৰা ভিডিঅ' দিছে আমাক কেনেকৈ তেওঁলোকে পালন কৰিছে দেখাবৰ কাৰণে আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ ভাবিলোঁ আমাৰ ঘৰত কেনেকৈ পাতিছে বিহু ওচৰৰ মানুহখিনি লগ খাই আমাৰ চোতালতে বলকচোন ভিডিঅ'টো চাওঁ আগলৈ এইফালে আমাৰ অসমৰে নগাঁও শিৱসাগৰ আৰু আমি যোৰহাটৰ এয়া গোটেইখিনি লগ হৈ জলপান খাইছোঁ মানে আমাক খাব মাতিলে তেওঁলোকে আৰু তেনেকৈ দিনটো পাৰ কৰিলোঁ হেল্ল' এভৰিৱান আজি ভোগালী বিহু বুলি ভাবিলোঁ চপাতি দি যাওঁ আৰু আপোনালোককো দেখাব চেষ্টা কৰোঁ ব'লক মকৰ সংক্ৰান্তি আমি এতিয়া আহি পেলাই পাই গ'লোহি সাগৰৰ পাৰত এতিয়া আমাৰ ধুনীয়া সিহঁতে আগতে গৈ আছে আৰু মই সেয়া একদম কাষত গৈ দেখামগৈ আপোনালোকক বহুত মানুহ ইয়াতে
আৰু মোৰ ভিডিঅ'টো চাই থকা সকলে মোৰ চেনেলটো প্লিজ সাবস্ক্রাইব কৰিব আৰু লাইক কমেন্ট শেয়ার কৰিব আগলৈ ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে চেনেলটো প্লিজ সাবস্ক্রাইব কৰিব Sa sa bi ja bi sa mobile ta ki ta bhalise sa video